red, green, blue তিনিটা ফান্ডামেন্টাল কালার আছে এনি কালার যোনে যোনে আর্ট কোনে কোনে কৰে পেইন্টিং তুমি আৰু তুমি প্ৰজ্ঞান সো এটলিষ্ট ওয়াটার কালার অর অয়েল পেইন্টিং হলে তোমালোকে এটা বস্তু জানা আছে যে কালার আমি বহুত বেছি ইউজ নকৰোঁ ব্ল্যাক ইউজ নকৰোঁ একচুয়ালি রাইট রেড গ্রিন ব্লু এইবোৰ মিক্স কৰি আমি ডাৰ্কাৰ কালাৰবিলাক প্ৰডিউচ কৰোঁ বা येलो एंड ब्लू मिक्स কৰি আমি গ্ৰীণ বনাওঁ তেনেকুৱা হয় না ৰাইট আৰু ৰেড আৰু অলপ ব্লু মিক্স কৰিলে পিংক হয় অলপ येलो দিলে লাইটাৰ পিংক হয় এইবোৰ হয় ৰাইট সো কেনেকুৱা গম পোৱা যে কিমান মিক্স কৰিব লাগিব এটা আইডিয়া হৈ গৈছে ফৰ এক্সাম্পল এই ডেস্কটো যদি আঁকিব লাগে মোটামুটি তোমাৰ আইডিয়া আছে এইটো পাৰ্টটো অলপ ব্ৰাউনৰ লগত স্লাইটলি ব্লু মিক্স কৰি আমি কৰিব পাৰোঁ ৰাইট এইটো পাৰ্টত অলপ येलो লাগিব তেনেকুৱা সো এইটো ডেস্ক দিলে येलो বেছি লাগিব তেনেকুৱা টাইপৰ এটা আইডিয়া আছে তোমালোকক সো এটা ৰেন্ডম যদি জেনাৰেল কালাৰ দিয়া হয় জেনাৰেল এটা কালাৰ দিছোঁ ধৰা এইটো ইকুৱেল টু সো জেনাৰেল এটা কালাৰ ধৰা দিছোঁ মই সাম লেটস সে এইটো দিছোঁ ওকে এইটো জেনাৰেল কালাৰ তোমালোকে ভাবিছা ওকে ইয়াত কিমান লেটস সে সাম ফ্ৰেকশন ওকে C1 এমাউন্ট আমি রেড মিক্স কৰিলে এণ্ড দেন C2 এমাউন্ট ধৰা গ্ৰীণ আৰু C3 ব্লু মিক্স কৰিলে কালাৰটো হৈ যাব এতিয়া ডিপেন্ড কৰিব কি কালাৰ সো এইটো কালাৰ যদি হয় অবভিয়াছলি ইয়াত কি হ'ব ব্লু অলপ বেছি হ'ব অলপ ৰেড লাগিব ৰাইট গ্ৰীণ নালাগে সো ইয়াত কি হ'ব এইটো C2 0 হৈ যাব দেন এই C1 টো ধৰা 0.4 হ'ব and C3 ধৰা 0.6 হ'ব so 60% ব্লু 40% red আৰু গ্ৰীণ নালাগে so 0 তেনেকুৱা টাইপৰ বস্তু ৰাইট so তেনেকুৱা এনি জেনাৰেল কালাৰ দিলে তোমালোকে যদি আৰ্টিষ্ট হোৱা তেন তোমালোকে জানা আছে কিমান কিমান ফ্ৰেকশন কি মিক্স কৰিব লাগে তেনেকুৱা বস্তুই হ'ল আমাৰ Fourier সিরিজ Fourier series to কি এনি এটা শেপ তোমালোকক যদি দিয়া হয় এনি শেপৰ এটা ফাংশন ফৰ এক্সাম্পল এনেকুৱা এটা শেপ দিছো Fourier সিরিজে কি কয় অর থিওরেমে যে এনি শেপ বেসিক্যালি সাইন আৰু কস মিক্স কৰি লিখা যায় ইন সাম কিছুমান ক্ষেত্ৰত জাস্ট সাইন কেইটা বাট সাইন এনেকুৱা হ'ব সাম ফ্ৰেকশন ইয়াত যেনেকুৱা ৰেড গ্ৰীণ ব্লু তিনিটাই আছে এইটো ক্ষেত্ৰত কি হয় তিনিটা নহয় ইনফিনিট নাম্বাৰ অফ ধলা কালাৰ আছে তাৰ কিছুমান থাকিব কিছুমান নাথাকে কিছুমান বেছি থাকিব কিছুমান কম থাকিব সো ইন জেনাৰেল সাম C1 sin pi x by L ধৰা সাম C2 sin 2 pi x by L some C3 sin 3 pi x by L এনেকুৱা so এইবোৰ বস্তু যে sin pi x by L sin 2 pi x by L sin 3 pi x by L এইবোৰ হল বেলেগ বেলেগ কালাৰৰ নিচিনা এনেকুৱা চলি থাকিব and then depend কৰিব shape যেনেকুৱা মই কৈছিলো এইটো কালাৰ দিলে কি লবা কিমান লবা তেনেকুৱা এনেকুৱা এটা shape দিলে C1 C2 C3 C4 এইবোৰৰ ভ্যালু তেনেকুৱা হ'ব accordingly ভাল ম্যাথমেটিশিয়ান হলে আর্টিস্টৰ নিচিনা গম পাব এইটো কি থাকিব লাগে সো ফৰ এক্সাম্পল এনেকুৱা যদি শেপ হয় আৰু এই শেপটো ইমাজিন কৰা এটা স্ট্ৰিং আছে হুতা এটা আছে স্ট্ৰেচ কৰি ৰাখা দেন কি হ'ব মিডলত ধৰি এনেকুৱা টানি দিলে এইটো শেপ হ'ব ৰাইট এইটো যদি আমি এৰি দিও ভাইব্ৰেশনটো কেনেকুৱা হ'ব এন্ড তলৰ পিনে দেন আকৌ ওপৰৰ পিনে এনেকুৱা ৰাইট সো এইটো শেপৰ আৰু এইবোৰ কি এইবোৰ হল হিজ এ নৰ্মাল মোডস বুলি কৈছিল এটা স্ট্ৰিং যদি থাকে তাতে আইদার এইটো ভাইব্রেশন এটা নর্মাল মোড ওমেগা 1 ফ্রিকোয়েন্সি হয় নহলে এইটো ওমেগা 2 equal to actually 2 omega 1 or এনেকুৱা এইবোৰ থাকে রাইট so these are like colors এনেকুৱা গিটাৰৰ স্ট্ৰিংত থাকে বস্তুবোৰ সো এইবোৰ হল ফান্ডামেন্টাল ভাইব্রেশনস
মানে যদি ধুনীয়াকৈ পাৰফেক্টলি তুমি বজাব পাৰিছা দেন এনেকুৱা এটাই বাজি থাকিব, এইটো বজালে জাষ্ট এইটোৱে বাজি থাকিব, আৰু এইটো বজালে পাৰ্টিকুলাৰ এইটো বাজি থাকিব, এইটোৰ ফ্ৰিকুৱেঞ্চি নোট অলপ হায়াৰ হ'ব, বুজিছা, এইটোৰ লোৱাৰ হ'ব। গিটাৰ যদি অৰ এনি আদাৰ ষ্ট্ৰিং ইনষ্ট্ৰুমেণ্ট বজাইছা তোমালোকে, তো তোমালোকৰ জানা আছে একচুৱেলি অল দিছ থিংছ আৰ ৰিলেটেড। পেইণ্টিং এনে হওক অৰ পেইণ্টিংটো ইন টাৰ্মছ অফ লাইট হৈ যায় এণ্ড এইবিলাক হ'ল চাউণ্ড। চ' ইন জেনেৰেল এইবোৰ হ'ল ফাণ্ডামেণ্টেল মোডছ, নৰ্মেল মোডছ, দিজ আৰ পিয়'ৰ মোডছ, বুজিছা। বাট এইবোৰে এভৰিথিং নহয়। ফৰ এক্সাম্পল মই গিটাৰৰ ষ্ট্ৰিংটো এনেকুৱা মাজত ধৰি এনেকুৱা টানি ৰাখি দিলোঁ, ধৰা ট্ৰায়েংগল এটা হৈছে, দেন এৰি দিলোঁ। অবভিয়াছলি এই ভাইব্ৰেশ্যনটো এনেকুৱা পিয়'ৰ নহয়, এনেকুৱা পিয়'ৰ নহয়, অ'কে। বাট ফ'ৰিয়াৰ থিয়ৰেমে আমাক কি কৈছে যে ইভেন পিয়'ৰ নহয় যদি এই বস্তুটো এইবিলাকৰ মিক্স একচুৱেলি, বুজিছা। মানে এনেকুৱা টাইপৰ ষ্ট্ৰিংটো টানি এৰি দিলে সেইটো একচুৱেলি এইবোৰ মিক্স কৰি আমি বনাব পাৰি। যেনেকুৱা কালাৰ আমি ৰেড গ্ৰীণ ব্লু মিক্স কৰি বনাব পাৰি, তেনেকুৱা এনেকুৱা টাইপৰ এটা শ্বেপ, অৰ ইভেন ষ্ট্ৰিংটো দুটা এণ্ডত ধৰি এনেকুৱা টানি ৰাখিছা দেন এৰি দিছা, এই যে ষ্ট্ৰেঞ্জ শ্বেপ সেইটো এইবোৰ মিক্স কৰি বনাব পাৰোঁ। বাট এইবোৰ ইণ্ডিভিজুৱেলি মিক্সড নহয়, পিয়'ৰ ভাইব্ৰেশ্যন, বুজিছা। বাট এই ষ্ট্ৰেঞ্জ টাইপৰ শ্বেপবোৰ হ'ল মিক্সড। চ' ফৰ এক্সাম্পল এনেকুৱা যদি টানিছা মিডিলত, দেন এইটোত এই পাৰ্টিকুলাৰ বস্তুটো থাকিব নোৱাৰে। এইটো কিয় থাকিব নোৱাৰে? কাৰণ এইটো মোডত চোৱা মিডিলত 0 আছে, কিন্তু ইয়াত মিডিলততো 0 হ'ব নোৱাৰে। মিডিলত আমি ফ'ৰ্চফুলি তুলি ধৰিছোঁ, এইটো যেতিয়া ভাইব্ৰেট কৰিব সদায় মিডিলত 0 নাথাকে। যদি মিডিলত 0 নাথাকে দেন এইটো থাকিব নোৱাৰে, দিছ পাৰ্টিকুলাৰ ভেলু। তেনেকুৱা আৰু বহুত চাবা যে ভেলুবিলাক এই ইভেনবিলাক এলাউড নহয়, এটাও ইভেন এলাউড নহ'ব, ইয়াৰ মিডিলতো এইটো আহিব 0 হ'ব। চ' যিকেইটা চবকেইটা ইভেনৰ মিডিলত কি হ'ব 0 হ'ব, সেইকেইটা থাকিব নোৱাৰে। তাৰমানে মিক্স এই যে এইটো যেতিয়া বনাইছিলা ইয়াত কি মিচিং আছিল? গ্ৰীণ মিচিং আছিল। তেনেকুৱা টাইপৰ ষ্ট্ৰিংটো যদি এনেকুৱা শ্বেপত থাকে, এই গ্ৰীণ যেনেকুৱা মিচিং আছিল ইয়াত এনেকুৱা শ্বেপ মিচিং থাকিব। তেনেকুৱা ডিফাৰেণ্ট, ধৰা মই যদি এতিয়া মিডিলত নহয় এইটো এণ্ডত এনেকুৱা ধৰি টানি তুলিছোঁ, দেন এনেকুৱা শ্বেপো মিক্স হ'ব, মিক্স কৰি দিছ প্লাছ C1 ইনটু দিছ, C2 ইনটু দিছ, C3 ইনটু দিছ, C4 ইনটু দিছ, এইবোৰ প্লাছ কৰি কৰি মিক্সড এটা বনাম আমি। সেই মিক্সটো এনেকুৱা শ্বেপ দিব আমাক, বাট ইনফিনিট চিৰিজ হ'ব লাগিব, ইনফিনিট চাম। দেন এই চামটো ইন দ্য লিমিট গোজ টু দিছ শ্বেপ, বুজিছা। চ' এই শ্বেপটো প্ৰডিউচ কৰা যাব এইবোৰ ইউজ কৰি। যেনেকৈ তোমালোকে জানা যে কালাৰটো দেখা পালেও একজেক্ট এইটো প্ৰডিউচ কৰা অলপ টান, একজেক্ট প্ৰডিউচ কৰিব নোৱাৰোঁ, ৰাইট। অলপ ক্ল'জ হয় না, কাৰণ চকু দি আৰু কিমান হ'ব। তেনেকুৱা এই একজেক্ট শ্বেপ প্ৰডিউচ কৰিব লাগিলে ইনফিনিট নাম্বাৰ অফ এইবোৰ লাগিব। তুমি যদি 10টা 15টা 20টামান লৈছা দেন অলপ এনেকুৱা টাইপৰ হ'ব, কিবা এনেকুৱা টাইপৰ হ'ব, একজেক্ট নহয়। যদি 1000টা লৈছা দেন আৰু ধুনীয়া হ'ব। বাট ইনফিনিটি ল'লে একচুৱেলি বাই থিয়ৰেম ইট বিকামছ একজেক্টলি ইকুৱেল। চ' এইটো হ'ল ফ'ৰিয়াৰ থিয়ৰেম। ফাইন, আমাৰ ইয়াত কিয়ৰ কাৰণে লাগিব? দিছ একজেক্ট ৰিজন যে আমাৰ নেচাৰেল ভাইব্ৰেশ্যনবিলাক কেতিয়াও পিয়'ৰ নহয়। পিয়'ৰ এইবোৰ শুনিছা নেকি? এইবোৰ শুনিলে এটা ছিংগল ফ্ৰিকুৱেঞ্চি, এটা ফ্লেট চাউণ্ডৰ নিচিনা। কিন্তু আমি কথা যে কৈ আছোঁ, আমাৰ ভোকেল কৰ্ডে যে ভাইব্ৰেট কৰি আছে, গিটাৰত যে এটা মিউজিক উঠিছে, এনেকুৱা টাইপৰ চাউণ্ডবিলাক কি হয়? পিয়'ৰ এনেকুৱা ভাইব্ৰেশ্যন হয়, মিক্স থাকে সদায়। কাৰণ এই বস্তুটো কি আচলতে সদায় আমি এইটোৱে কৰি আছোঁ, আনপ্লাগড ভাৰ্চন, প্লাগড ভাৰ্চন, এইবিলাকতো গিটাৰ জানানে? এটা টানি টানি এটা বজায় আৰু এটা এনেকুৱা ষ্ট্ৰাম কৰে। চ' তেনেকুৱা ষ্ট্ৰামটো হ'ল তোমাৰ ষ্ট্ৰাক, একচুৱেলি ষ্ট্ৰাক ষ্ট্ৰিং, মানে ষ্ট্ৰিংটোত তুমি এনেকুৱা মাৰিছা, আৰু এটা হ'ল প্লাগ কৰি বজাইছা। চ' এইটো হ'ল প্লাগ। কেতিয়া কি চাউণ্ড ওলাব, কোন ফ্ৰিকুৱেঞ্চিবোৰ বেছি ওলাব তাতে,
সো আমাৰ হেতুৰ এটা ম্যাথমেটিক্যাল ফৰ্মুলেশন লাগে ওকে ফাইন যে আৰ্টিস্ট এজন বহুত এক্সপার্ট হৈ গৈছে ই মানে কালারটো দেখি গম পাই যায় ইমান মিক্স কৰিলে অলমোস্ট হৈ যাব রাইট কিন্তু আমি ইমান ভাল ম্যাথমেটিক্যাল আর্টিস্ট নহয় সো আমাৰ কি লাগে এটা ফৰ্মুলা লাগে যত এক্সাক্ট আনসার ওলাবই জাস্ট কি হ'ব কোৱাচোন এনেকুৱা এটা ফৰ্মুলা যদি থাকে যে এইটো কালার ফৰ এক্সাম্পল এইটো কালার তুমি এআই তেনেকুৱা দি দিছা এআই এইটো চাই তোমাক এক্সাক্ট নাম্বাৰ কৈ দিব ৰেড কিমান লাগিব গ্ৰীন কিমান পাৰ্চেন্টেজ লাগিব ব্লু কিমান পাৰ্চেন্টেজ সেই এক্সাক্ট পাৰ্চেন্টেজবোৰ তুমি কিবা এটা দি মেজার কৰি লৈ মিক্স কৰি চাবা এইটো এক্সাক্ট হৈ গৈছে সো তেনেকুৱা বস্তুই হল ফৰিয়াৰ থিওৰেম এক্স্যাক্টলি তেনেকুৱা বস্তু আমাৰ এটা জেনাৰেল শেপ দিয়া আছে সেই শেপটোৰ বনাব লাগিলে কিমান পাৰ্চেন্টৰ আমাৰ এইবোৰ লাগিব দ্যাটস দ্য থিওৰেম ওকে সো ইন জেনাৰেল মই কি কৈছো এটা জেনাৰেল ডিস্টারবেন্স বা ভাইব্রেশন আমি yxt দিলি কাৰণ এইটো ডিৰেকশনত y হয় এইটো ডিৰেকশনত x হয় স্ট্রিং আছে ফৰ এক্সাম্পল and then কি আছে টাইম আছে টাইমৰ লগত ভাইব্রেট হৈ থাকিব so it's yxt equal to কি কৈছো যে ইউজিং এইবোৰ সবৰ ইনফিনিট সাম কৰি আমি এইটো ফাংশন বনাব পাৰো so this is like a yxt2 is like এইটো কালার okay এইটো লেফট হ্যান্ড সাইড রাইট হ্যান্ড সাইডত হল তোমাৰ rgb বোৰ so কি কেনেকুৱা লিখিম আমি sum a1 sin k1 x k1x cos omega 1t plus phi 1 এইটো মনত আছে নে তোমালোকে এটা স্ট্রিং দুটা এন্ডত যদি বান্ধা থাকে স্ট্রেচেড দান সলিউশন তার সলিউশন কেনেকুৱা হয় এক্স্যাক্টলি এইটো হয় a sin kx cos omega t plus phi হয় এন্ড দেন আমি পাইছো যে তার এই k বিলাক n ৰ লগত ৰিলেটেড হৈ যায় মানে একচুয়ালি এনেকুৱা সলিউশন হয় knx sin cos omega nt plus phi ইয়াত kn কি n pi by l n pi by l to whole kn so ইয়াত বেসিক্যালি তোমালোকে পাইছা sin n pi x by l এটো পাইছা and then omega n কি হয় omega n is simply n times first frequency omega 1 and omega 1 to কি pi by l t over mu so this is basically n pi by l square root of t over so etu তোমালোকে পাইছা for a single string pure vibrations bila কি হবো পারে n equal to 1 or karone hobo pare 2 karone hobo pare first harmonic second harmonic third harmonic normal modes porichu ami right ebo porichu ami so yat ki korichu ami je general eta shape dia ase tate all kinds of harmonics bilak sum kori ami bonam so a1 amount of first harmonics lolu then a2 amount of second harmonic lo ami then a3 amount of third harmonic lolu and so on up to infinity ta harmonic so this is like some a1 into this plus some a2 into this plus a3 into this and so on mix kori asa tumi so a1 this mane ki all of let's say a2 sai lagise okay a2 olo beshi thakibo lage karon first harmonics to tenekwa type or shape aru a2 enekwa type or shape so all of a2 r influence beshi thakibo lage then a1 to dangor kelom a2 to all of কমাল এটু নাই এটু 0 হবো a3 অলপ কম থাকিব সো এনেকুৱা টাইপৰ ল কম বেছি মানে কি এমপ্লিটিউড তো কম বেছি লৈ আছে দেন বাকি বিলাক আৰু এনেকুৱা লবা
এনেকুৱা ল'বা এইবিলাক চব চাম কৰাৰ পিছত আমাৰ এক্সপেক্টেশ্যন হ'ল যে আল্টিমেটলি সববিলাক চাম কৰিলে আমি এইটো পাম বুজি দেই বাট নট নেচেচাৰিলি জাষ্ট এইটো শ্বেপ মই এক্সাম্পলৰ কাৰণে এইটো শ্বেপ ইউজ কৰি আছোঁ এই শ্বেপ কেন বি এনিথিং এনেকুৱা শ্বেপো হ'ব পাৰে অৰ ষ্ট্ৰিংটো এনেকুৱা শ্বেপৰো হ'ব পাৰে হাফ আছে হাফ নাই অ'কে এনি গিভেন শ্বেপ Fourier theorem আমাক কি কৈছে এনেকুৱা লেখা যাব we can write it like this you can add all these things so this is like the theorem এতিয়া question হল a1 কিমান a2 কিমান a3 কিমান how much so এইটো দেখি গম পাই যা ওকে ইয়াত red green blue থাকিব green থা না থাকে but কিমান red কিমান blue that's where comes the Fourier theorem এইবিলাক পাম কেনে Okay, so A2 in general sum format likhile ki hobo n equal to 1 to infinity an sin knx cos omega nt plus phi n, right? Is saying this part A2 actually heri korile cos a plus b formula bhangile ki hobo cos omega t cos phi n minus sin omega t sin phi n হৈ যাব হেই cos phi n টো আমি এটা কনস্ট্যান্ট লিখি দিব পাৰো and sin phi n টো আৰু এটা কনস্ট্যান্ট লিখি দিব পাৰো so the point is এই বস্তুটো এই an আৰু এইটো মিলি সেম বস্তুটো এটা বেলেগ ফরম্যাটতো লিখা যায় একই নহয় এই bn ৰ ভিতৰত সোমাই আছে তোমাৰ an টাইমছ cos phi n আৰু cn ত সোমাই আছে an টাইমছ মাইনাস sin phi n okay so it's like bn equal to an cos phi n and cn equal to minus an sin phi n these are equivalent দুটা একে বস্তু জাস্ট আমাৰ সুবিধা হ'ব এইটো ফরম্যাটত লিখিলে so এইটো কি এইফালে হল আমাৰ শেপ এটা দিয়া আছে আৰু কালাৰ দিয়া আছে এইফালে হল আমি হারমনিক্সৰ টার্মছত লিখিছো ৰেড গ্ৰীন ব্লু টার্মছত লিখিছো নাও কোয়েশ্চন হল bn আৰু cn কেনেকৈ পাম আমি bn আৰু cn যদি পাই যাও আমি দেন উই আর ডান এক্স্যাক্টলি হেই ভ্যালু বিলাক বহাই দিম and we have got our amounts right okay good itu ya লিখি থও Actually, constants বিলাক কেনেকুৱা পোৱা যায় ইনিশিয়ালি আমাৰ যদি দিয়া থাকে শেপটো কেনেকুৱা আছে সো এনেকুৱা টানি ধৰিছা দেন এটা টাইমত তো এৰি দিবা ইভাইব্ৰেট কৰি থাকিব ইনিশিয়ালি যেতিয়া এৰি দিয়া নাই t equal to 0 তেতিয়া যদি তোমাক এক্স্যাক্টলি এনেকুৱা টানি ধৰিছা মানে কি প্ৰতিটো ষ্ট্ৰিঙৰ পয়েন্টস যে আছে সব কেইটাৰ তোমাৰ পজিশন দি দিছো মই তার মানে কি y x at t equal to 0 কই দিছো কেনেকুৱা শেপ এনেকুৱা ধৰা and then exact the moment তুমি এৰি দিবা কাৰণ হেইটোৱে তোমাক এটা কনস্ট্যান্ট দিব আন এটা পাব লাগিলে ভেলোসিটি লেটস সে এইটো স্টার্ট যেতিয়া কৰি আছা এৰিছা যেতিয়া এই এক্সাক্ট মোমেন্টত
at time t equal to 0 velocity কিমান so this is nothing but actually dy del y del t at t equal to 0 okay এই দুটা বস্তু যদি দিয়া থাকে then Fourier theorem মতে আমি পাই যাম bn আৰু cn পোৱা যাব obviously bn আৰু cn কেইটা কোৱাচোন দুটা কনস্ট্যান্ট নহয় কিন্তু কেইটা infinite number by the way এটা simple question ধৰা শেপটো যদি মই এনেকুৱা দিও এইটোৱে শেপ দেন এইফালে কি পাবা এইটো যদি তোমাৰ yxt হয় দেন এইফালে মনে ৰাখিবা যে this is a1 plus a2 plus a3 plus blah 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 কোনটো কিমান হ'ব so that's why it a pure state dias pure state dias তার মানে exactly a2 হ'ব equal to 1 আৰু এইবোৰ 0 a1 equal to 0 a3 equal to 0 a4 equal to 0 blah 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 all zeros so যদি এই সাইডৰ টু ফৰ এক্সাম্পল তোমাক যদি এটা পিওর রেড দি দিও মই দেন তুমি কি মিক্স কৰিবা নেকি তুমি রেড টু লবা 1 into red green blue everything 0 হৈ যাব so তেনেকুৱা বা বাকি এভরিথিং red green blue যদি পিওর দিও মই যিকোনো এটা মিক্সিং না লাগে right তেনেকুৱা এইটো সাইডৰ যিকোনো এটা পিওর মোড যদি দি দিও আইদার দিস অর যদি এইটো দিও then a1 to 1 হৈ যাব এইবোৰ 0 হৈ যাব everything but যদি nf shape না থাকে any other general shape হয় strange typeৰ then কি হ'ব infinite number থাকিব মাজত মাজত কিছুমান মিসিং থাকিব পাৰে but infinite number mix কৰিবই লাগিব তোমাৰ so mix color হলে কি হ'ব তিনিটা কালার মিক্স কৰিবই লাগিব right therefore okay so initial condition দুটা আমাক দিব লাগিব then we will be able to do this তো তার initial condition or কারণে আমাৰ কি লাগে first y to আছে velocity to উলিয়াই লও আমি velocity কি হ'ব partial derivative with respect to time হ'ব কারণ partial derivative কি হলম t of x or function আছে okay so he coordinate partial derivative so ifale lole ki pam n equal to 1 to infinity এইটো টাইম নাই টাইম যেহেতু নাই বহি থাকিব এনে ইয়াত bn sin to cos হৈ যাব এটা ওমেগা n বাহিৰত ওলাই আহিব cos omega nt আৰু cos to minus sin হ'ব আকৌ omega n এটা ওলাই আহিব right and then for omega n to summation or বাহিৰত আহিব নোৱাৰে obviously কাৰণ তাতে কি আছে n এটা লাগি আছে unfortunately so ইয়াতে এটা omega n overall থাকিব and then sin knx ভিতৰত bn cos omega n t minus cn sin omega n t এইটোৱে velocity বুজাব stringটোৰ আৰু এইটোৱে তাৰ position বুজাব at time t equal to 0 position to আমি পাম x at time t equal to 0 so t 0 বহাইলে এইটো 0 হৈ যাব এইটো 1 হৈ যাব so just cn ওলাই আহিব বাকি একো না থাকে so n equal to 1 to infinity cn sin knx right and velocity so etu velocity at t equal to 0 kiman hobo n equal to 1 to infinity so velocity tomar eitu term 1 hobo eitu 0 hoi jabo t equal to 0
So just bn omega n sin এইটো bn omega n bn sin kn x এইটোৰ নাম লেটস নাম দি দিয়া এটা why not x কারণ যেহেতু টির ফাংশন নহয় at t equal to 0 just x or function so এইটোর নাম আমি y not x দি দিলো এইটোর নাম আমি v not x দি দিলো initial velocity initial position right so এই বিলাক হল আমাৰ কি initial condition যেতিয়া string to ধৰি ৰাখিছো কি condition তেতিয়া এই বিলাক হল আমাৰ condition ইয়াৰ পৰা আমি কি টেকনিক লগালে সো এইবোৰ সোয়া this side is known এইটো কি এই কালার যেটো after all এই কালার তো কি known color তোমাক দিয়া হইছে unknown নহয় তো it's a known color so এইটো হল তোমার known বস্তু velocity ও ইয়াৰ পৰা আহিছে initially known তাছত গৈ কি হ'ব না জানো but initially দিয়া আছে these are known so this is known এই বিলাক তো known n pi x by l right unknown হল cn আৰু bn2 কি টেকনিক কৰিলে আমি এইবল cn বিলাক উলিয়াই লৈ আহিব পাৰো যে some c1 equal to this c2 equal to this এনে কি কৰিলে পাম অলপ যদি ক্লেভাৰ হৈছে অলপ ট্ৰিকোনোমেট্ৰিক ইন্টিগ্ৰেশন জানা আছে then you should know ইয়াত এটা বস্তু নোটিস কৰিব লাগিব তোমালোকৰ ওকে knx বিলাক আমি তাৰ ফাইনাল ফৰ্মত লিখি দিও ৰাইট কোৱাচোন এইটো বস্তুৰ পিৰিয়ড কিমান মানে আফটাৰ what x সেম হৈ যাব আকৌ সোয়া of course এই সাইনৰ ভিতৰত জি আছে প্লাস 2n পাই হলে তো পিরিয়ড হবই রাইট 2 পাই এঙ্গেল পিছত আকৌ সেম ঠাইত আহে তো সাইন সো নো ইস্যুস মই কৈছো ইন টার্মস অফ x সো x প্লাস কিমান দিলে মিনিমাম 2 কৈছো আকৌ সেম থাকিব সো x প্লাস সামথিং এনেকুৱা হ'ব লাগিব যে হেটো কাটি সাটি 2 পাই যাতে হয় and you will see this is 2l okay এইটো বহাই চাবা তুমি তো sin কি আছে n pi x by l তো x ৰ ঠাইত x plus 2l বহাই চোৱা কি হ'ব n pi x by l and then এইটো হুমাই দিয়া এইফালে কি হ'ব l কাটি যাব 2 pi হ'ব right 2 pi হ'ব so তাৰ মানে কি x ৰ লগত 2l যদি যাও আমি at some point আসু আমি 2l distance গলে কি হ'ব আকৌ ৰিপিট হ'ব বসন্ত so 2l to whole actually period of this function right 2l is period of this function and in that case all of mathematical integration বিলাক তোমালোকে যে কৰিছা তোমালোকৰ মনত আছে এটা ফুল পিৰিয়ডৰ ওপৰত ইন্টিগ্ৰেশন কৰিলে sin হোক cos হোক 0 হয় কিয় হয় কাৰণ তোমাৰ এইটো কাটি দিয়ে রাইট ইন ফ্যাক্ট sin into cos যদি হয় হেইটোৰ তেনেকুৱা 0 হ'ব কিন্তু sin মানে sin স্কয়ার 0 নহয় cos স্কয়ার 0 নহয় ইভেন বিলাক সো আমাৰ কি লাগে চোৱা আমি যদি এইটোৰ লগত ধৰা এটা sin okay before that ইয়াৰ ভিতৰত চোৱা এইটো মানে কি এইটো মানে হল c1 sin pi x by l plus c2 sin 2 pi x by l plus c3 sin 3 pi x by l and so on মনত ৰাখিব okay and so on কিন্তু এতিয়া ধৰা তোমাৰ c2 লাগে এটাকে উলাব লাগিব কিন্তু একেলগতে নোৱাৰো ধৰা c2 লাগে এইফালে কি আছে
y not x আছে সাম নোন ফাংশন এইফালে এইবোৰ আছে আমি যদি ইয়াৰ লগত sin 2πx by l মাল্টিপ্লাই কৰোঁ এইটোৰ লগত কৰি যদি এটা ইন্টিগ্ৰেশন বহাই দিওঁ সো সব কেইটাৰ লগত মাল্টিপ্লাই কৰিব লাগিব ৰাইট অলপ হেৰি কৰিবা কেয়াৰফুলি ফোকাস কৰিবা মই দুয়োফালে কৰিলোঁ সো এইফালে কি হ'ব এইফালেও এটা sin 2πx by l মাল্টিপ্লাই কৰিছোঁ কৰিলে কি হ'ব তোমালোকে যদি ইন্টিগ্ৰেশন কৰি দিয়া তাৰ পুৰা পিৰিয়ডৰ ওপৰত এইফালেও কৰিলোঁ এইটোৰ 0 to 12 ধুনীয়াকৈ লিখিম মই নেক্সট বুজাই আছোঁ এতিয়া ওকে কৰিলে কি হ'ব চোৱা sin πx by l into sin 2πx by l 0 to 12 ইন্টিগ্ৰেশন কৰিলে 0 আহিব এইটোৰ আৰু এইটোৰ নাম্বাৰটো নিমিলে যদি সদায় 0 আহিব কৰি চাবা তোমাক উইল ডু দ্যাট এনিৱে টাইম যদি থাকে না জাস্ট ইয়াত 2 to মিলি যাব যেতিয়া 0 নহয় ইয়াৰ আনসাৰটো এক্স্যাক্টলি l এইটোৰ মানে c2 তো আছে থাকিব কনস্ট্যান্ট বাহিৰত l by 2 আহিব and বাকি এভৰিথিং 0 হ'ব and মই sin দি কিয় মাল্টিপ্লাই কৰিছো cos দি কৰি চাবা সব 0 হৈ যাব আমাৰ কি লাভ কাৰণ আমাৰ আলটিমেটলি লাগে কি চোৱা এইফালে y not x ইন্টিগ্ৰেশন sin 2π by l এটা আছে এইটোৰ ভ্যালু আমি পাম কাৰণে এভৰিথিং ইজ নোন ইন্টিগ্ৰেট যদি কৰিছা ইয়াৰ ভ্যালু কিবা এটা ওলাব 5 6 7 and whatever এটা n ৰ টাৰ্মছত ভ্যালু এটা ওলাব এইফালে ভ্যালু এটা ওলাব c2 থাকি যাব তেতিয়া আমি কি কৰিম c2 equal to left hand side divided by l by 2 c2 পাই গলা তুমি নেক্সট c5 যদি পাব লাগে কি কৰিবা sin 5 pi by x by l দি মাল্টিপ্লাই কৰিবা কৰি আকৌ সেম প্ৰসিডিউৰটো ৰিপিট কৰিবা সেম প্ৰসিডিউৰ ৰিপিট কৰিবা সো আমি ইমান ৰিপিট নকৰো আমি কি কৰিম এইটো কি আছে 1 2 3 4 5 আছে আমি কি কম সাম জেনারেল mth কোএফিশিয়েন্ট যদি লাগে cm যদি লাগে ওকে সো কনফিউজ নকৰিবা ইয়াত সাম আছে n টু কিন্তু সাম আছে which means c1 c2 c3 c4 up to c infinity সব আছে but this m is not all এইটো some hundreds যেটো লাগে তোমার যদি ফিফথ লাগে দেন c5 তোমার লাগে দেন তুমি কি দি মাল্টিপ্লাই কৰিবা sin m pi x by l দি মাল্টিপ্লাই কৰিবা ইন্টিগ্রেশন কৰিবা you will get c5 so তেনেকুৱা 5 নিলিখি 2 নিলিখি মই mth লিখিছো in general right so আমি কি কৰিব লাগিব that means very simple amar cm উলিয়াব লাগে this is our aim and then in the end কি হ'ব m or value any বহাইলে তাৰ কাৰণে ফৰ্মুলা পাই যাব m এত যদি লাগে আমাৰ both sides sin m pi x by l দি মাল্টিপ্লাই কৰি দিব লাগিব so এইফালে কি আছে আমাৰ y not x আছে so y not of x sin m pi x by l and obviously dx আছে and integration আছে 0 to 2l full period নহলে 0 নহব কিন্তু তোমার aim to satisfy নহব কারণ আমার কি লাগে হেই mth টার্মটো যাতে থাকে বাকিবোৰ যাতে 0 হৈ যায় that's our aim right c3 যদি c3 যদি লাগে c4 c5 c6 আহি গলে তো দিগদাৰ তুমি ভাবিছা নহয় মই sin 3 pi x by l দি মাল্টিপ্লাই নকৰো মই sin 3.5 pi x by l দি কৰিম ও কৰিবা তাৰ পিছত বহুত কেইটা c1 c2 c4 সব থাকি যাব দেন কি লাভ হয় আমাৰ যেটো লাগে হেতু ৰাখিম বাকিবোৰ না লাগে ওকে সো দ্যাটস দা এইম আৰু এইটো কিয় কৰিবা এটো সিম্পলি ট্ৰিগনোমেট্ৰি বহুত ইন্টিগ্ৰেশন কৰি থাকিলে তোমালোকৰ মনত আহিব লাগিছে এনিৱে এইটো দি লেফট সাইডত মাৰিলো ৰাইট হ্যান্ড সাইডত আমাৰ কি আছে ৰাইট হ্যান্ড সাইডত আছে already এইটো অলরেডি আছে লগতে মাল্টিপ্লাই কৰিম sin m pi x by l
This m is a specific m, and this n is summed. And then integration 0 to 2l, and then dx. Okay? এই ইন্টিগ্রেশন তোমালোকে কৰিবা sin n pi x into sin m pi x কি হয় ঠিক আছে এটো কৰি লবা sin a sin b তো sin a sin b কি ইউজ কৰিব লাগিব cos ৰ ফৰ্মুলা তেনেকুৱা sin sin আহে so cos a plus b cos a cos b minus sin a sin b then cos a minus b cos a cos b minus sin a sin plus sin a sin b তো cos a minus b minus cos a plus b কৰিলে and then half কৰি দিলে এইটো আহি যাব ধুনীয়াকে ৰাইট so actually কিমান টাইম আছে okay then এইটো explicit integration নকৰো এইটো simple cos some a plus b integration minus cos এইটো cosৰ ইন্টিগ্ৰেশন মই কৰিব না লাগে simply cos তো তোমালোকে কৰিবা as a homework okay মই লেকচাৰত লগত এটাচ কৰি দি দিম লাগিলে এইটো টাইম ওয়েস্ট হ'ব আমাৰ কৰিলে এনেকুৱা সিচুৱেচন আহিব আনসাৰটোত চাবা যে এটা টাৰ্মত n plus m থাকিব এই a plus b n plus m থাকিব and হিটোত n equal to m হোক n not equal to m হোক অলৱেজ 0 হ'ব এটো 0 হৈ যাব ধুনীয়াকে এটা টাৰ্ম থাকি যাব n minus m এনেকুৱা টাইপৰ সিচুৱেচন আহিব চাবা তোমালোকে n minus m pi x by l আৰু এইফালে তলতে থাকিব l 2 n minus m ওকে সিচুৱেচন এনেকুৱা থাকিব এইটো n লিমিট অফ কোর্স থাকিব তোমাৰ 0 to এনেকুৱা 2l থাকিব ৰাইট এনেকুৱা টাইপৰ এটা সিচুৱেচন আহিব তোমালোকৰ তেতিয়া n not equal to m হলে straight forward 0 পাবা এটো at x equal to 0 to 0 hobo x equal to 12 to 0 hobo eto okay but n equal to m ot digdar to hobo and n equal to m hole so uporo to 0 tolo to 0 0 by 0 indeterminate situation create hobo tetia eitu situation tumi yat handle koriba noara কি কৰিব লাগিব অৰিজিনাল ইন্টিগ্ৰেশনত গৈ n equal to m হলে কি হয় আনসার হেতু চাই লবা that will be L by 2 so n equal to m situation of L by 2 so a whole integration to result tomar ultimately ahibo cn to c এনেকুৱা হ'ব যে m equal to n ote non zero hobo right n equal to m নহলে 0 so n equal to m মানে কি m to specific n to তুমি চুজ মানে that means m n to m হৈ যাব বুজিছা নেকি তোমালোকে এই সিরিজটো যেতিয়া ভাঙিবা যেতিয়া গৈ m ৰ লগত যেটো টার্ম মিলিব এটো থাকিব সো দ্যাট মিন্স cn2 এই ইন সাম2 সাম না থাকে কিয় না থাকে এটো c1 sin pi x by l c2 sin pi x by l তেনেকুৱা গৈ আছে তাতে গৈ এই m2 ধৰা আমাৰ c5 লাগে দেন এই 5 যেটো মিলিব এই টার্মটো থাকিব বাকিবোৰ 0 হৈ যাব রাইট আগতে দেখাইছো মই that means and then sum to tetia na thake on eta terme lobo bakibur 0 that means ei mth mth term jitu hobo heitu thakibo bakibur 0 hoi jabo so yar pora tumalogor answer to ki hobo ulai ahibo cm2 ahibo just and then l over 2 that will be your answer ঠিক আছে so eitur integration thaki gol that means swa this integration equal to cm l by 2 that means cm equal to 2 by l 0 to 2l y naught x is a known function sin m pi x by l dx so ami soa ki palu cm pai golo cm is done and next to the exact same integral soa exact same কি ডিফারেন্স আছে তাতে এটা ওমেগা n আছে জাস্ট সো কি হ'ব তোমাৰ ওমেগা n এটা হোমাই থাকিব তাতে সো এইটোৰ পৰা bn পাম আমি সো bm2 হ'ব 2 over l 0 to 2l ইয়াতে এটা হেৰি থাকিব তলত ওমেগা n ওমেগা m এটা আহিব এই যে ইয়াত আছে
এইটোৰ কাৰণে এণ্ড দেন ইয়াত থাকিব ভি নট এক্স চাইন এম পাই এক্স বাই এল ডি এক্স So we are done. We have everything. Now, এইটো হল আমাৰ theorem. এতিয়া তোমালোকক যদি দিয়া থাকে y not x মানে এইটো কালাৰ then এই কালাৰটো ইয়াত সোমাই দিয়া do this integral you will get CM. So for example তোমালোকক stringৰ shape এনেকুৱা দিছে this shape এইটো দিয়া থাকিব এইটোৰ functional value কেনেকুৱা হ'ব sum x minus l by 2 এনেকুৱা টাইপৰ ফাংচনটো হ'ব বাঢ়ি থাকিব এতে গৈ ম্যাক্সিমাম হ'ব সৰি l by 2 ত ম্যাক্সিমাম হ'ব x equal to 0 0 হ'ব x equal to l ত 0 হ'ব রাইট এই ফাংশনটো দিয়া থাকিব তোমাক এই ফাংশনটো তাতে লিখি দিবা and then do this integration কি আহিব ইন্টিগ্রেশনৰ আনসার টু সাম ফাংশন অফ m হ'ব some function of m hobo cm or equation to যদি y of x to in terms of sin there and m of to given number it is 0 yes hobo to teneko situation ahibo okay এই যে তোমার পিওর স্টেট যদি দি দিও এটা পিওর স্টেট এটা দি দিও তাতে হুমাই চাবা তুমি দেন এই পার্টিকুলার এটা এমৰ ভ্যালু ৰব জাস্ট সরি বাট পার্টিকুলার হেই পিক আপ কৰিব এটাই and then just ইফালে এমৰ ফাংশন না থাকে just 2 or 3 something ulai ahibo and that's it bakibur 0 in general ki hobo enekwa strange shape or karone cm2 hobo some dhora n to the power 6 by 90 tenekwa type or mane sob ase or 1 over n type or ahibo 1 over n to the power 5 aru bm or value tenekwa type or eta ahibo so once you have mane ei to jitia dia thakibo this and this এই দুটা দিয়া থাকিব লাগিব এই দুটা ইয়াতে হুমাই দিবা ইন্টিগ্রেশনটো কৰিবা আনসার আহি যাব and then you know bm and cm যদি জানা আছে that means কোন কেইটা কালার কিমান মিক্স কৰিব লাগিব you know right হেতুৱে হ'ব ফাইনাল আনসার মানে এনি জেনারেল শেপ ধৰা এতিয়া ইন টার্মস অফ গিটাৰ যদি আমি কওঁ বহুত এক্সট্রিম এক্সপার্ট মিউজিক্যালৰ বেথোভেন টাইপৰ মানুহ ধৰা পিয়ানো ওকে তো তেওঁ যদি শুনি পায় এটা পার্টিকুলার সাউন্ড তো ক'ব পাৰিব তাত কোন কোন হারমোনিক্সবোৰ মিক্স হৈ আছে কিমান ফ্ৰেকশনত যেনেকুৱা এজন পেইণ্টাৰে ক'ব পাৰিব যে এইটো কালাৰত কি কালাৰ মিক্স কৰিব লাগে তেনেকুৱা মানে বুজিছা সো এইটো এক্স্যাক্টলি তেনেকুৱা বস্তু more in terms of music actually